একদম দাঁত গোটাইটা ভানাকে হইছা উমছেকো গাঁও ধুবা আহি কিনে আজিও যিহে কচু পালো মানে কি কম আর বতৰটো বৰষুণ দিছে আৰু লগতে মোৰ লগৰ গীতৰ বম মাৰামাৰি মানে এইকেইদিনো যিহে গৰম দিছে এই গৰমতে বোলো লগৰ গীতাৰ লগত গাঁও ধুবা যাওঁ তাকে উমছেকো আহিছিলোঁ কিন্তু আধা যাই নাপাওঁতে গোটাই বৰষুণত ভিজিলোঁ তাৰপিছত গাড়ীটো গোটাই তিৰপল টানি দি কিনে অলপমান যাৰ পিছতে বৰষুণখিনি এৰিলে তাৰপিছত আৰু চিধাই যাত্ৰা আৰম্ভ কৰি দিলোঁ এই বতৰটোৰ কথাও কি ক'ম আৰু অলপ টাইম আগতে যদি ৰ'দ দিয়ে আৰু অলপ টাইম পিছতে বৰষুণ আহে কি কবি আৰু একো ধৰবাই নোৱাৰা তাৰপিছত আৰু আমিও চিধাই যাত্ৰা আৰম্ভ কৰি কিনে মানে আৰু চিধাই আহিয়ে পালোঁ দে আহি কিনেও মোৰ লগ মাখান বা কহাই গাঁও ধুই আছে কিন্তু ইও বা গাড়ীত বহি কিনে কি কৈ আছে মোক চলিবিলাক এতিয়া গাঁও ধুবা গৈছি মই নাযাওঁ ইয়াতে বহি আছো মই মোবাইল চাবা লমপেন চাবা হাফ পেণ্ট চাবা খাই চুৰ কৰি লৈ যাওঁ না দে আৰু এই গৰমতো যদি তই গাড়ীত থাকিব পাৰ থাক তাৰপিছত মই আৰু চিধাই গাঁও ধুবৰ কাৰণে আহি গ'লো মানে আৰু তাৰপিছতো কি ক'ম আৰু এই লগৰকেইটাকো নাচাইকে একেবাৰে কি মাৰিয়ে লাগবা লাগছি তাৰপিছত আমিও ইয়াতে গাঁও নুধাং বুলি কৈ কিনে চিধাই আগফালে যাই আছো মানে আৰু সকলোতছে আগত গাঁও ধুম কিন্তু ইকো নাচাইকে একেবাৰে গাঁও ধোৱাৰ ক'ৰবাত কটি চটি গোটাই ওলাই গৈছে এবাৰ আৰু আমি গোটাই গীতাই উঠি কিনে একেবাৰে আগৰ মানে একেবাৰে আগত যাই আছো মানে কি কবি আৰু চবে ইয়াতে গাঁও ধুই আছে না কাই বা ক'ত পানীত মুতি আছে না কি সেইকাৰণে বোলো সকলোতছে আগত যাই এবাৰ আমিয়ে গাঁও ধুম ইয়াতে গাঁও ধুই আছে না যিমান মানুহ আছে চবে ইয়াতে গাঁও ধুই আছে সেইকাৰণে আমি একদম সকলোতছে আগত যাম একদম তাকে যাই আছো আহিলো দেই সকলোতছে আগত মানে কি কবি আৰু ইবাৰে মনৰ শান্তি লাগছি মানে সকলোতছে আগত আহি কিনে লগৰটোৰ লগত ইবাৰ আৰু ইয়াতে গোটাইকেইটাই পানীত উমলি আছো তাৰপিছত ইবাৰ আৰু ভাবিলো এক ঠাইত বেলেগত যাম কিন্তু গাড়ীত উঠাৰ পিছতে লগৰটোৰ কথা নাচাই গিয়া একদম দাঁত গোটাইটা ভানাকে হইছা